갈까? 바로. 저번에 왔던 거니? স্বাগতম জানাইছোঁ। আশা কৰিছোঁ আপোনালোকৰ সকলোৰে ভাল, আমাৰ সকলোৰে ভালেই। আৰু মই আজি মৰাণৰ ঘৰলৈ আহিলোঁ আৰু ঘৰটো দেখি চাগে গম পাইছেই যিসকলে আগত ভিডিঅ'বিলাক দেখিছে। আৰু ইয়ালৈ আহিলোঁ মানে ঘৰটো বহুদিন বন্ধ হৈ আছিলে, সেইকাৰণে খুব মাজতে দেখিছিলেও যে কিবাকিবি ভিতৰত বেয়াও হ'ব পাৰে তাৰমানে, সেইকাৰণেই আহিলোঁ। আৰু তেন্তে ব্লগ আজিৰ ব্লগটো ইয়াৰ পৰা আৰম্ভ কৰোঁ। এই যে বাৰাণ্ডাখন দেখিছে, দুমাহ ধৰি ইয়াৰ একো পৰিষ্কাৰ কৰা হোৱাই নাই, সেয়েহে এই টাববিলাকৰ তলত বিভিন্ন ধৰণৰ পোক পৰুৱাই বাঁহ সাজিছে। মই আহিয়ে টাববিলাক আঁতৰাই বাৰাণ্ডাখন পৰিষ্কাৰ কৰিবলৈ লৈছোঁ। এই সময় আমাৰ সকলোৰে বাবে খুবেই জটিল সময়, আমি নিজকে ব্যস্ত ৰখাটো খুবেই দৰকাৰী নহয় জানো, নহ'লে আমাৰ মনলৈ বিভিন্ন ধৰণৰ ঋণাত্মক চিন্তাৰহে আগমন হয়। আৰু আমি ভাল লগা কামবিলাক যিমান পাৰি কৰি আমাৰ সময়বিলাক এই সময়ত পাৰ কৰিব লাগে। আৰু ময়ো মোৰ ভাল লগা কামবিলাক কৰিয়ে সময়বিলাক পাৰ কৰিছোঁ। আৰু ভাল সময় যিহেতু সমাগত, ভাল সময় আহিবই, আমি কৰিব লগা এটাই কাম হৈছে আমি কিছু অপেক্ষা কৰিব লাগিব আৰু ধৰিব লাগিব কিছু ধৈৰ্য। আমাৰ বাৰাণ্ডা আৰু ঘৰ চফা কৰি হৈ গ'ল আৰু মই আজি ভাতৰ যোগাৰ কৰা নাই। এইয়া চাওক আজি ক'ত ভাতৰ যোগাৰ কৰিছে, বৌহঁতৰ ঘৰত আজি আমি সকলোৱে ভাত খাবলৈ লৈছোঁ আৰু প্ৰায় দুমাহৰ মূৰত আমি লগ খাইছোঁ। এইয়া চাওক বৌয়ে কি কি বনাইছে, এইয়া গাহৰি আৰু চেংমৰা, দাংবডি, আলু, এয়া খৰিচা দিয়া চাটনি, তাৰ লগত পিঁয়াজ, এওঁলোকে খাবলৈ আৰম্ভ কৰিলে আৰু বিভিন্ন ধৰণৰ আঞ্জা বনাইছে। মই আপোনালোকক গোটেইখিনি নকওঁ আৰু আপোনালোকে দেখিছেই। আৰু বৌয়ে খুব হেঁপাহেৰে বনাইছে দেই এসাঁজ। আমি যেতিয়া লগত থাকোঁ আমি প্ৰায় এনেকুৱা ধৰণে খোৱা হয়, কিন্তু এতিয়া বহুদিন লগ পোৱা নাই, ফোনতহে কথা বতৰা হয়, সেইকাৰণে আজি আমি তাৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰিছোঁ। আজিৰ ব্লগটো ইমানতে সামৰণি মাৰিছোঁ আৰু যথেষ্ট ভাগৰো লাগিছে কাম কৰি, সেইকাৰণে অলপ আমি জিৰণি লওঁ। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাহেকৈ লাইক এটা কৰিব আৰু যদি চেনেলটোলৈ নতুনকৈ আহিছে ছাবস্ক্ৰাইব এটাও কৰিব। আৰু তেন্তে আজিলৈ নমস্কাৰ।